ধেমাজিত 2022 বৰ্ষত অনুষ্ঠিত হোৱা মিছিং ভাগা পৰীক্ষাৰ সঠিক ফলাফল দিন ঘোষণা পৰীক্ষা নিয়ন্ত্ৰণ বৰ্ডৰ সচিব ডক্টৰ সুৰজিৎ তলে আজি ধেমাজি সদৰত উপস্থিত হৈ 2022 বৰ্ষত মিছিং সাহিত্য সভাৰ দ্বাৰা আয়োজিত জমহীয়া মিছিং ভাষা পৰীক্ষাৰ ফলাফল অনুষ্ঠিত হোৱা সঠিক দিন সংবাদ মেল যোগে ঘোষণা কৰি পৰীক্ষা নিয়ন্ত্ৰণ বৰ্ডৰ সচিব ডক্টৰ সুৰজিৎ তলে সংবাদ মেল যোগে জনোৱা অনুসৰি অহা 19 ছেপ্টেম্বৰ 2022 তাৰিখত পৰা 10 বজাৰ পৰা পৰীক্ষাৰ্থী মিছিং সাহিত্য সভাৰ শাখা সমিতিসকলৰ যোগেদি ফলাফল লাভ কৰিব আৰু মাৰ্কশ্বীট আৰু প্ৰমাণ পত্ৰ লাভ কৰিব বুলিও জানিবলৈ দিয়ে। ইতিমধ্যে ফলাফল ঘোষণাৰ বাবে সকলো যাৱতীয় কাম কাজ সম্পূৰ্ণ হোৱা বুলিও জানিব পৰা গৈছে। গোগামুখৰ পৰা প্ৰসেনজিৎ চাইঙিয়াৰ ৰিপৰ্ট, অসম লৈটাৰ। ফলাফল আমাৰ সন্মুখীয়া মিচিং ভাষাৰ যিটো পাঠ্যক্ৰমৰ ফলাফল, এই ফলাফল আমি অহা 19 ছেপ্টেম্বৰ 2022 অৰ্থাৎ সোমবাৰে আমি ইয়াক ঘোষণা কৰিম বুলি ইতিমধ্যে আমাৰ প্ৰস্তুতি প্ৰায় শেষ হৈছে। আমাৰ প্ৰথম প্ৰস্তুতি হিচাপে আমাৰ বুকলেট বুলি কয় গেজেটখন আমাৰ কৰিছোঁ আমি, আৰু দ্বিতীয় প্ৰস্তুতি হিচাপে আমি মাৰ্কশ্বীট বা এইখিনিও আমি লগে লগে মাৰ্কশ্বীট কাম চাৰ্টিফিকেট বুলি আমি কৰিছোঁ। আৰু আমি মাৰ্কশ্বীটত এবাৰ অলপ আধুনিক ৰূপত আমি মাৰ্কশ্বীটখন আমি তৈয়াৰ কৰিছোঁ, আৰু মাৰ্কশ্বীটখনত আমি হলগ্ৰাম বা এনেকুৱা ইত্যাদি ইত্যাদি লগাইছোঁ, আৰু আমি বেক চাইডে চিলো মাৰি দিছোঁ যাতে ইয়াক মানে তেনেকুৱা পাইৰেচি বা এনেকৈ কৰিব নোৱাৰে বা বিৰক্তি কৰিব নোৱাৰে সেই উপলক্ষ কৰি পেলাই আমি সেইখিনি মাৰ্কশ্বীটটো খুব ডিজাইনিং কৰি আমি অলপ খৰচা কৰি আমি ইয়াক তৈয়াৰ কৰিছোঁ, প্ৰস্তুতি কৰিছোঁ। আৰু আমি ঠিক তেনেধৰণে আমি ইয়াত ৰিভেলুৱেশ্যন কৰিব পৰা বা ৰিস্কুটিনি কৰিব পৰা বা ৰিচেকিং বুলিও কোৱা হয় তেনেকৈও কৰিব পৰাকৈ আমি প্ৰভিজন ৰাখিছোঁ। আৰু আমি বুকলেট প্ৰতিটো আমাৰ প্ৰায় 73খন কেন্দ্ৰ আছিলে, পৰীক্ষা কেন্দ্ৰ আছিলে, এই 73খন পৰীক্ষা কেন্দ্ৰলৈ আমি বুকলেট হওক লগতে মাৰ্কশ্বীট কাম চাৰ্টিফিকেট আমি পঠিয়াম। আৰু ইয়াতে আমাৰ টোটেল আমাৰ কেণ্ডিডেট এপিয়াৰ হৈছিলে 16,798 জন, আৰু ইয়াৰ পুৰুষ বা মেইল আছিলে 7,600 আৰু মহিলা আছিলে 9,198গৰাকী কেণ্ডিডেট আমাৰ আছে। টোটেল ইন টোটেল আমাৰ 16,798 মই আকৌ কৰিছোঁ। আৰু এইখিনি আমাৰ এইখিনি ফলাফল আমি প্ৰায় আমাৰ কেন্দ্ৰসমূহত আমি অহা 19 ছেপ্টেম্বৰ 2022 তাৰিখ সোমবাৰে আমি 10 বজাত উপলব্ধ হোৱাকৈ আমি পঠিয়াম। আৰু তাৰ কাৰণে আমি ইতিমধ্যে আমাৰ এক্সিকিউটিভ কমিটিৰ লগত আলোচনা কৰি এক্সিকিউটিভ কমিটিৰ বিষয়ববীয়াসকলে এইখিনি কেন্দ্ৰসমূহলৈ প্ৰেৰণ কৰিব, কেন্দ্ৰসমূহলৈ লৈ যাব, আৰু লগতে তেখেতসকলে আৰু আমিও ভাবিছোঁ যে ইয়াত হোৱাটছআপ গ্ৰুপ আছে আমাৰ BAK লক্তা আছে, তেনেকৈ বহুত আমাৰ MLECB অফিচিয়েল মিচিং আগম কেব আমাৰ অফিচিয়েল তেনেকুৱা গ্ৰুপ হোৱাটছআপ গ্ৰুপ আছে, এইবিলাকতো আমি উপলব্ধ কৰাম। আৰু লগতে আমি ৱেবছাইট আমাৰ আছে, এই ৱেবছাইটতো ৰোল নম্বৰ টাইপ কৰিব তেনেকৈ চাব পৰা ব্যৱস্থা আমাৰ থাকিব। খালি দিছোঁ আপোনালোকৰ জৰিয়তে আমি কথাটো আমাৰ যিটো ফলাফল আমাৰ সন্মুখীয়া মিচিং ভাষাৰ যিটো পাঠ্যক্ৰমৰ ফলাফল, এই ফলাফল আমি অহা 19 ছেপ্টেম্বৰ 2022 অৰ্থাৎ সোমবাৰে আমি ইয়াক ঘোষণা কৰিম বুলি ইতিমধ্যে আমাৰ প্ৰস্তুতি প্ৰায় শেষ হৈছে। আমাৰ প্ৰথম প্ৰস্তুতি হিচাপে আমাৰ বুকলেট বুলি কয় গেজেটখন আমাৰ ইতিমধ্যে শেষ কৰিছোঁ আমি, আৰু দ্বিতীয় প্ৰস্তুতি হিচাপে আমি মাৰ্কশ্বীট বা এইখিনিও আমি লগে লগে মাৰ্কশ্বীট কাম চাৰ্টিফিকেট বুলি আমি কৰিছোঁ। আৰু আমি মাৰ্কশ্বীটত এবাৰ অলপ আধুনিক ৰূপত আমি মাৰ্কশ্বীটখন আমি তৈয়াৰ কৰিছোঁ, আৰু মাৰ্কশ্বীটখনত আমি হলগ্ৰাম বা এনেকুৱা ইত্যাদি ইত্যাদি লগাইছোঁ, আৰু আমি বেক চাইডে চিলো মাৰি দিছোঁ যাতে ইয়াক মানে তেনেকুৱা পাইৰেচি বা এনেকৈ কৰিব নোৱাৰে বা বিৰক্তি কৰিব নোৱাৰে সেই উপলক্ষ কৰি পেলাই আমি সেইখিনি মাৰ্কশ্বীটটো খুব ডিজাইনিং কৰি আমি অলপ খৰচা কৰি আমি ইয়াক তৈয়াৰ কৰিছোঁ, প্ৰস্তুতি কৰিছোঁ। আৰু আমি বুকলেটটো ঠিক তেনেধৰণে আমি ইয়াত ৰিভেলুৱেশ্যন কৰিব পৰা বা ৰিস্কুটিনি কৰিব পৰা বা ৰিচেকিং বুলিও কোৱা হয় তেনেকৈও কৰিব পৰাকৈ আমি প্ৰভিজন ৰাখিছোঁ।
আৰু আমি বুকলেট প্ৰতিটো আমাৰ প্ৰায় 73খন কেন্দ্ৰ আছিল পৰীক্ষা কেন্দ্ৰ আছিল এই 73খন পৰীক্ষা কেন্দ্ৰলৈ আমি বুকলেট হওক লগতে মাৰ্কশ্বিট কনচাল্টেণ্টকে আমি পঠিয়াম আৰু ইয়াতে আমাৰ টোটেল আমাৰ কেণ্ডিডেট এপিয়াৰ হৈছিলে 16,798জন আৰু ইয়াৰ পুৰুষ বা মেইল আছিলে 7,600 আৰু মহিলা আছিলে 9,198গৰাকী কেণ্ডিডেট আমাৰ আছে ইন টোটেল আমাৰ 16,798 মই আকৌ কৈছোঁ আৰু এইখিনি আমাৰ এইখিনি ফলাফল আমি প্ৰায় আমাৰ কেন্দ্ৰসমূহত আমি অহা 19 ছেপ্টেম্বৰ 2022 তাৰিখ সোমবাৰে আমি 10 বজাত উপলব্ধ হোৱাকৈ আমি পঠিয়াম আৰু তাৰ কাৰণে আমি ইতিমধ্যে আমাৰ এক্সিকিউটিভ কমিটিৰ লগত আলোচনা কৰি এক্সিকিউটিভ কমিটিৰ বিষয়ববীয়াসকলে এইখিনি কেন্দ্ৰসমূহলৈ প্ৰেৰণ কৰিব কেন্দ্ৰসমূহলৈ লৈ যাব আৰু লগতে তেখেতসকলে আৰু আমিও ভাবিছোঁ যে ইয়াত হোৱাটছআপ গ্ৰুপ আছে আমাৰ বি এ কে লক্তা আছে তেনেকৈ বহুত আমাৰ এম এ কে অফিচিয়েল মিচিং আগম কেবা আমাৰ অফিচিয়েল তেনেকুৱা গ্ৰুপ হোৱাটছআপ গ্ৰুপ আছে এইবিলাকতো আমি উপলব্ধ কৰাম আৰু লগতে আমি ৱেবছাইট আমাৰ আছে এই ৱেবছাইটতো ৰোল নম্বৰ টাইপ কৰি বা তেনেকৈ চাব পৰা ব্যৱস্থা আমাৰ থাকিব খালি इतनी पुश्तों का प्यार उमड़ के आता है एक फुलके में इसीलिए रोटी रोटी नहीं आशीर्वाद है और इस आशीर्वाद में है बेहतरीन गेहूं जो चुना जाता है देश के कोने कोने से फिर साफ होता है 3 बार गहराई से और पीसा जाता है पारंपरिक चक्की की तरह जिससे मिले सर्वगुण संपन्न आटा आशीर्वाद भारत का नंबर 1 आटा ब्रांड फ्रॉम